নমস্কাৰ পুনৰবাৰ সেউজ প্ৰেমী বন্ধু বান্ধৱীসকলক স্বাগতম জনাইছোঁ আৰু ভিডিঅ'টোৰ আজি আৰম্ভণি কৰিছোঁ খুব ধুনীয়া এটা কালাথিয়া প্ৰজাতিটোৰ নাম হৈছে ৰুফি বাৰ্বা প্ৰজাতি খুব ধুনীয়া লাগে কাৰ্লি কালাথিয়া বুলিও কোৱা হয় আৰু কালাথিয়া প্ৰজাতিসমূহ আচলতে কোনো মৰণ নাই ইহঁতি অকণমান ডমেঞ্চি পিৰিয়ডত যোৱাৰ সময়খিনিতহে পাতবোৰ অলপ শুকাই যায় কিন্তু বাৰিষা অহাৰ লগে লগে পুনৰ খুব ধুনীয়াকৈ লহপহকৈ বাঢ়ে এইটো মোৰ নিজা প্লাণ্ট যথেষ্ট ডাঙৰ আকাৰত আছে গতিকে আপোনালোকক এইটো দেখুৱাই লৈছোঁ তাৰ পাছতেই এইখিনি হৈছে বিক্ৰীৰ কাৰণে এভেইলেবল থকা প্লাণ্ট খুব ধুনীয়াকৈ প্লাণ্টখিনি আছে একেটা পটতে বহুতকেইটা পুলি সোমাই আছে ৰুফি বাৰ্বা আপোনালোকে যদি এই কালাথিয়া প্ৰজাতিটো সংগ্ৰহ কৰিবলৈ বিচাৰে নিশ্চয়কৈ কৰিব পাৰিব খুব ধুনীয়া লাগে প্ৰজাতিটো আৰু পাতবোৰ অলপ কেঁকুৰা নিচিনা সেইকাৰণে কাৰ্লি কালাথিয়া বুলিও কোৱা হয় আৰু বাৰিষাৰ সময়খিনিত কালাথিয়াই যথেষ্ট পুলি প্ৰডিউচৰ ক্ষেত্ৰত আৰু কালাথিয়াক আমি এটা বস্তু মাত্ৰ লক্ষ্য কৰিব লাগে খুব বেছি মানে পানী দিব নালাগে কিন্তু সইলটো অলপ সগি কৰি ৰাখিব লাগে তাৰ লগতে বৰষুণটো যদি পায় তেতিয়াহ'লে কালাথিয়া বৰ ধুনীয়া হয় সেইকাৰণে আপোনালোকে এইটো প্লাণ্ট ল'ব পাৰিব বৰ ধুনীয়া প্লাণ্ট আছে তাৰ লগতে চিলভাৰ প্লেট কালাথিয়া এতিয়া কেইটামান প্লাণ্টহে এভেইলেবল আছে গৈ বহু লোকে সংগ্ৰহ কৰিছে আৰু এতিয়া বৰ ধুনীয়া হৈছে এই প্ৰজাতিটো দেখিবলৈও কালাথিয়া মোৰ বহুত বেছি প্ৰিয় আৰু সেইকাৰণে মাজে সময়ে আপোনালোককো মই দেখুৱাই থাকিবলৈ চেষ্টা কৰোঁ এনেধৰণৰ প্ৰজাতিবিলাকে পুলি বহুত বেছি প্ৰস্তুত কৰে সেইটো কাৰণে যদি আপোনালোকে চিলভাৰ প্লেট কালাথিয়াটোও ল'বলৈ বিচাৰে নিশ্চয়কৈ সংগ্ৰহ কৰিব পাৰিব তাৰ পাছতে ইয়াৰ আগৰ ভিডিঅ'টোত মই আপোনালোকক চিংগোনিয়ামৰ দুটা প্ৰজাতি দেখুৱাইছিলোঁ আৰু আপোনালোকৰ খুব ভাল সঁহাৰি সেইটো কাৰণে পুনৰ মই আজি এটা চিংগোনিয়াম দেখুৱাবলৈ বিচাৰিছোঁ মিল্ক কনফেটি বুলি কিয় কোৱা হয় আপোনালোকে পাতখিলা দেখিয়ে হয়তো গম পাইছে বহুত লোকে মোৰ পৰা পূৰ্বতে সংগ্ৰহ কৰি ৰাখিছে কিন্তু যিসকলে কৰিম বুলি ভাবি আছে নিশ্চয়কৈ কৰিব পাৰে মই আচলতে প্লানটো কাটিং কৰাৰ সময় ইতিমধ্যে হৈ গৈছে মই কৰিবলৈ একেবাৰে সময় পোৱা নাই এনেকুৱা এটা অংশতে কাটি যদি মই ইয়াক বেলেগকৈ ৰোপণ কৰি দিলোহেঁতেন তেতিয়া কাষত ওলোৱা এই পুলিটো আৰু বেছি ডাঙৰ আৰু খুব ধুনীয়া ভেৰিগেশ্যন হ'লহেঁতেন আপোনালোকে যদি ল'বলৈ বিচাৰে ল'ব পাৰিব বৰ ধুনীয়া প্লাণ্ট আছে তাৰ পাছতে দেখুৱাইছোঁ ফিলোডেণ্ড্ৰন চিলভাৰ ভায়লিন খুব ধুনীয়া হয় ইয়াৰ পাতৰ চেপটো মই গল্ডেন ভায়লিন আপোনালোকক এবছৰ দেখুৱাইছিলোঁ সেইটো বিক্ৰী হ'ল ইতিমধ্যে এইটো হৈছে চিলভাৰ ভায়লিন খুব ধুনীয়া লাগে দেখিবলৈ অকণমান অমিতাটোৰ নিচিনা লাগে চেপটো বৰ ইজি টু গ্ৰ' ইজি টু মেইনটেইন এনেধৰণৰ প্ৰজাতিবোৰ কিন্তু খুব গৰ্জিয়াছ গতিকে আপোনালোকে যদি সংগ্ৰহ কৰিবলৈ বিচাৰে এইটো প্লাণ্টটো পাব বৰ ধুনীয়া লাগে ফিলোডেণ্ড্ৰনৰ প্ৰত্যেকটো প্ৰজাতিয়ে আচলতে বহুত বেছি আকৰ্ষণীয় নিজৰ সৌন্দৰ্যৰে বৈশিষ্ট্যপূৰ্ণ তাৰ পাছতে আপোনালোকক আন এটা ফিলোডেণ্ড্ৰন দেখুৱাইছোঁ যিটো ফিলোডেণ্ড্ৰন নেকি বহু ফিলোডেণ্ড্ৰন প্লাণ্ট কালেক্টৰৰ ফেভৰেট এটা মানে ফিলোডেণ্ড্ৰন প্লাণ্টৰ লিষ্টৰ ভিতৰত পৰে এইটোৰ নাম হৈছে এছ পি কলম্বিয়া যিমানে ডাঙৰ হ'ব যিমানে পুৰঠ হ'ব ইয়াৰ পাতৰ যিটো চেপ বা ষ্ট্ৰাকচাৰ বহুত বেছি ধুনীয়া হয় এটা ষ্টানিং ফিলোডেণ্ড্ৰনৰ প্ৰজাতি হয় খুব বেছি ধুনীয়া লাগে মোৰো খুব প্ৰিয় আৰু বহু ফিলোডেণ্ড্ৰন কালেক্টৰক দেখিছোঁ তেওঁলোকৰ প্ৰিয় ফিলোডেণ্ড্ৰনৰ প্ৰিয়টোতো সকলোৱেই হয় ফেভৰেটটো প্ৰত্যেকটো প্লাণ্টেই থাকে কিন্তু স্পেচিয়েলি আমি স্পেচিফিক কিছুমান প্লাণ্টৰ কথা যদি ক'বলৈ যাওঁ তাৰ মাজত এছ পি কলম্বিয়াটো পৰি যায় খুব বেছি ধুনীয়া লাগে মই কাষত ৰেফাৰেঞ্চ ফটো দিলেও আপোনালোকে গম পাইছে খুব ধুনীয়া হেল্ডি মেচিয়ৰ প্লাণ্ট আছে বিক্ৰীৰ কাৰণে ইতিমধ্যে বিক্ৰী হৈ আছে মই আপোনালোককহে দেখুৱাব পৰা নাই এইটো ল'ব পাৰিব তাৰ পাছতে ফাৰ্ণ মই আপোনালোকক মাজে সময়ে দেখুৱাই থাকোঁ আপোনালোকেও খুব সুন্দৰকৈ সঁহাৰি আগবঢ়ায় সেইকাৰণে ফাৰ্ণৰ এটা খুব ধুনীয়া প্ৰজাতি যিটো প্ৰজাতিৰ নাম হৈছে ডুৱাৰ্ফ বষ্টন ফাৰ্ণটো ইমানেই থাকে পাতটো চুটি হয় খুব সৰু হয় আৰু খুব জোপোহা হয় বৰ বেছি ওখ হৈ নাযায় আৰু সেইটো কাৰণেই ফাৰ্ণৰ এনেধৰণৰ প্ৰজাতিবোৰ হেংগিং প্লাণ্টৰত বহুত বেছি ধুনীয়া লাগে অকণমানি পট এটাত লগাই থোৱা আছে কিন্তু পুলি বহুতখিনি আছে জোপোহা হৈ আছে যদি ইচ্ছা আছে আপোনালোকে ল'ব বিচাৰে ল'ব পাৰিব কালাডিয়ামলৈ আহিছোঁ কালাডিয়াম এইটো চাওকচোন ভেৰিগেশ্যনটো চাওক প্ৰথমতে ইমান ধুনীয়াকৈ ইয়াৰ ৰংটো প্ৰত্যেকখিলা পাততে বিয়পি পৰিছে লিপষ্টিক কালাডিয়াম অথবা মিকি মাউচ কালাডিয়াম নামেৰে আমাৰ মুখে প্ৰচলিত খুব ধুনীয়া এটা কালাডিয়ামৰ প্ৰজাতি আৰু যথেষ্ট পুৰঠ আকাৰৰ প্লাণ্ট বিক্ৰীৰ কাৰণে আছে যিসকলে আপোনালোকে ল'ম বুলি ভাবি আছে শেহতীয়া বাৰিষা আৰু এই সময়খিনিতে কালাডিয়াম সংগ্ৰহ কৰি ৰাখক যিহেতু কালাডিয়ামৰ মৰণ নাই এই
পাতখিনি অকণমান ঠাণ্ডাৰ দিনত শুকুৱাই পেলালেও পুনৰ সেই আকৌ য'ত আলুটো থাকে তাতে আকৌ গজি উঠিব। তাৰ লগে লগে এইটো কালাডিয়ামৰটো ডিমাণ্ডৰ কথা ক'বই নালাগে। এইটো বৰ ধুনীয়া এটা প্ৰজাতি। প্ৰত্যেক বছৰতে এই কালাডিয়ামটো যথেষ্ট পৰিমাণত বিক্ৰী হয়। লাগিলে নতুন যিমান কালাডিয়াম নাহক কিয়, কিন্তু এই প্ৰজাতিটোৰ বিক্ৰী বিৰাট বেছি ধুনীয়া। সেইটো কাৰণে আপোনালোক বহুলোকেই সংগ্ৰহ কৰি ৰাখিছে। যিসকলে নতুনকৈ মোৰ ভিডিঅ'সমূহ চাবলৈ আৰম্ভ কৰিছে তেখেতসকলৰ কাৰণে দেখুৱাইছোঁ। এইটো কালাডিয়ামো এভেইলেবল আছে। এই দুটা কালাডিয়াম আপোনালোকে পাব। বৰ ধুনীয়া ধুনীয়া, প্লাণ্টখিনিৰ আকাৰো বৰ ধুনীয়া। তাৰ পাছতে আহিছোঁ এগ্ল'নিমালৈ। এগ্ল'নিমাৰ এইটো হৈছে খুব ধুনীয়া এটা অকণমান পাবলৈ অসুবিধা, যিটোৰ নাম হৈছে ব্লেক মেৰুন এগ্ল'নিমা। যোৱা বছৰ মই ইয়াৰ যথেষ্ট ডাঙৰ ডাঙৰ প্লাণ্ট বিক্ৰী কৰিছিলোঁ, কিন্তু ডাঙৰ প্লাণ্টটো বিক্ৰী কৰিবলৈ যাওঁতে দামটোও বহুত ডাঙৰ হৈ যায়, আৰু সেইকাৰণেই মই আপোনালোকক এতিয়া সৰু প্লাণ্ট দেখুৱাইছোঁ। খুব ধুনীয়া কিন্তু দেই, প্লাণ্টটো সৰু যদিও বোলে একেবাৰে অৱস্থা নাইকিয়া তেনেকুৱা ধৰণৰ নহয়। গতিকে এই প্লাণ্টটো কোৱান্টিটি বহুত কম আছে, সেইকাৰণে কৈছোঁ আপোনালোকে যদি ল'বলৈ বিচাৰে সোনকালে মোৰ লগত যোগাযোগ কৰিব। তাৰ পাছতে ইয়াৰ আগৰ এটা ভিডিঅ'ত মই আপোনালোকক এইটো লাইনাম টাক যিটো এগ্ল'নিমা সেইটো দেখুৱাইছিলোঁ। প্ৰত্যেকখিলা পাতৰ ৰং বেলেগ বেলেগ, প্ৰত্যেকখিলা পাততে কিমানটা ৰং আছে আচলতে হিচাপ কৰিবলৈ অলপ অসুবিধাও হয়। বহুলোকেই বিচাৰিছিল, কিন্তু মোৰ শেষ হৈ গৈছিলে। ৰিষ্টক হৈছে, সেইকাৰণে পুনৰ আপোনালোকক দেখুৱাই দিছোঁ। আৰু ৰিষ্টক হোৱা প্লাণ্টখিনিৰ চাইজো বৰ বেছি ধুনীয়া, ইমান বেছি ভাল লগা। চাওকচোন, এগ্ল'নিমা বৰ ধুনীয়া প্ৰজাতি। প্ৰত্যেকটো এগ্ল'নিমাৰ প্ৰজাতিৰে নিজা নিজা কিছুমান বৈশিষ্ট্য আছে, সেইটো ল'ব পাৰিব। ৰিষ্টক হৈছে। তাৰ পাছতে আপোনালোকক এটা ৰেয়াৰ এগ্ল'নিমা প্ৰজাতি দেখুৱাবলৈ লৈছোঁ, যিটো প্ৰজাতিৰ নাম হৈছে ৰেড কেবেজ। মই কাষত ৰেফাৰেঞ্চ ফটো দিছোঁ। খুব ধুনীয়া প্ৰজাতি। আৰু ৰেড কেবেজ বুলি কিয় কোৱা হয়, ইয়াৰ পাতটো দেখিলে আপোনালোকে গম পাইছে। কিন্তু ইয়াৰ এটা ডাঙৰ পুৰঠ আকাৰৰ প্লাণ্ট যদি আমি কিনিবলৈ যাওঁ তেতিয়াহ'লে ইয়াৰ দামটো বহুত বেছি হৈ যায়। সেইকাৰণে এনেধৰণৰ প্লাণ্ট বিক্ৰীৰ কাৰণে মই এভেইলেবল কৰিছোঁ। যিসকলে ল'বলৈ বিচাৰে, ল'বলৈ আগ্ৰহী, আপোনালোকে নিশ্চয়কৈ ল'ব পাৰিব। স্ক্ৰীনশ্বট এটা ল'ব, স্ক্ৰীনশ্বটটো লৈ মোৰ লগত যোগাযোগ কৰিব। এনেধৰণৰ আকাৰত ল'লে এই প্ৰজাতিটো চাই দামটো বহুত বেছি কমত পোৱা যায়। তাৰ পাছতেই আহিছোঁ আপোনালোকক দেখুৱাবলৈ এটা খুব ধুনীয়া এৰইজ প্লাণ্ট, যিটোৰ নাম হৈছে এপিপ্ৰিয়নাম। এইটো গ্ৰীণ, এইটো হৈছে এপিপ্ৰিয়নাম গ্ৰীণ। এইটো মনষ্টেৰা নহয়। বহু লোকে ভুল কৰে, মই দেখিছোঁ মানে বহু বিক্ৰেতায়ো এইটো মনষ্টেৰা প্লাণ্ট বুলি কয়, কিন্তু মনষ্টেৰাটো সম্পূৰ্ণ বেলেগ আৰু এইটো হৈছে এপিপ্ৰিয়নাম। এপিপ্ৰিয়নাম আৰু মনষ্টেৰাৰ পৰিয়ালটো বেলেগ বেলেগ হয়। এপিপ্ৰিয়নামৰ পাতবোৰ অলপ দীঘলীয়া আকাৰৰ থাকে আৰু অলপ ক্ষীণ থাকে। মনষ্টেৰাৰ পাতবিলাক অলপ বহল আকাৰৰ থাকে। পাৰ্থক্যটো যথেষ্ট পৰিমাণতেই আছে। সেইটো হৈছে গ্ৰীণটো, আৰু সেইটোৰে মডিফাই কিছুমান ভেৰাইটি আছে। এইটো এপিপ্ৰিয়নাম আলবো। আলবোটো এতিয়া আপোনালোকে এনেধৰণৰ দেখিছে, কিন্তু যিমানেই সি পুৰঠ হয় সিমানেই ইয়াৰ পাতটো তেনেধৰণেৰে ডাঙৰ হৈ কটা কটা হৈ পৰে। বৰ ধুনীয়া লাগে। গতিকে এপিপ্ৰিয়নাম আলবো মই আপোনালোকক আগতেও দেখুৱাইছোঁ, আপোনালোকে সংগ্ৰহো কৰিছে। যিসকলে মোক সুধি আছিলে এই প্ৰজাতিটোৰ কথা, হয় খুব ধুনীয়া প্লাণ্ট বিক্ৰীৰ কাৰণে আছে, আপোনালোকে ল'ব পাৰিব ইপি আলবো। তাৰ পাছতে ইয়াৰ আগৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাইছিলোঁ গল্ডেন ফ্লেম ইপিপ্ৰিয়নাম। এইটো হৈছে গল্ডেন ফ্লেম ইপিপ্ৰিয়নাম। মই যিহেতু আজি ইহঁতৰ গোটেইকেইটা প্ৰজাতি একেলগে দেখুৱাবলৈ বিচাৰিছোঁ, সেইকাৰণে দেখুৱাই দিছোঁ। বিক্ৰী হৈছে, খুব ধুনীয়া সঁহাৰি আপোনালোকৰ। যিসকলে ল'বলৈ বিচাৰে ল'ব পাৰিব। খুব ধুনীয়া লাগে, হালধীয়া, সেউজীয়া আৰু অকণমান বগাৰ কম্বিনেশ্যনত। এইটো ইপি আলবো, এইটো গল্ডেন ফ্লেম, আৰু গ্ৰীণটো আপোনালোকক দেখুৱালোঁ। আৰু এতিয়া মই আপোনালোকক যিটো প্ৰজাতি দেখুৱাম সেইটো হৈছে আটাইতকৈ ডিমাণ্ডত থকা, গল্ডেন ফ্লেমৰ পাছতে এতিয়া ডিমাণ্ডত থকা প্ৰজাতিটোৱে হৈছে মাৰ্বল এপিপ্ৰিয়নাম। মাৰ্বল এপিপ্ৰিয়নাম আপোনালোক বহু লোকে মোৰ পৰা ইতিমধ্যে আগতে সংগ্ৰহ কৰি ৰাখিছে, কিন্তু এই বছৰত অকণমান দামটো আগতকৈ কম পৰিমাণত আহিছে। যিহেতু এইটোৰ দামটো যথেষ্ট বেছি আছিলে আগতে, এতিয়া লাহে লাহে ইয়াৰ দামটো কমিছে, কিন্তু বহুত বেছি কমা নাই যদিও অলপমান কমিলে। সকলোৱে ল'ব পাৰিব। কাষত ৰেফাৰেঞ্চ ফটো দিছোঁ। খুব বেছি গৰ্জিয়াছ আৰু একদম বিৰাট বেছি ধুনীয়া লাগে। গ্লছি হয় ইয়াৰ পাতবিলাক দেখিবলৈ। গতিকে আজি মই আপোনালোকক খুব লৰালৰিকৈ বহুতখিনি প্ৰজাতি একেলগে একেটা ভিডিঅ'তে দেখুৱাবলৈ চেষ্টা কৰিলোঁ। যদিহে আপোনালোকে ল'বলৈ ইচ্ছুক, আগৰ নিচিনাকৈয়ে যোগাযোগ কৰিব। সকলো ভালে থাকক, সুস্থ থাকক। ধন্যবাদ।